গুড মৰ্ণিং ষ্টুডেণ্টছ, ক্লাছ ওৱান এ। আজি তোমালোকৰ অসমীয়াৰ পাঠত দিয়া হৈছে চাওঁ হা পেজ নাম্বাৰ 62। এইটো ক্লাছ ৱৰ্কত দিয়া হৈছে ছবিৰ লগত নাম মিলোৱা। এইকেইটামান ছবি দিয়া হৈছে, দেখিছা নিশ্চয়, আম, অমিতা, এশ, উপহাৰ আৰু এৰাপাত। যেনে এ কালবাস এশ, হুঁচু, প হতাকাৰে হাৰ উপহাৰ, এ ৰতাকাৰে ৰা, অতাকাৰে পা দন্তীয়াটো এৰাপাত, অ মধুচুকে মি দন্তীয়াটো থাকে তা অমিতা, আ ম আম, এইখিনি দিয়া হৈছে। এইটো মই এটা মিলাই থৈছোঁ, আম, আ ম আম। তোমালোকে সেইদৰে অ মধুচুকে মি দন্তীয়াটো থাকে তা অমিতা, এ তালিবিয়া শ এশ, হুঁচৌ উ প হতাকাৰে হাৰ উপহাৰ, এ ৰতাকাৰে ৰা পা ত এৰা পাত, এনেকৈ ইয়াতে মিলাবা। দুই নম্বৰটো, ছবি চাই প্ৰথম বৰ্ণটো লিখা, এইটো ৰং কৰিবা তোমালোকে নিজে। এইটো বলৰ ছবি, গছৰ ছবি, ঔষধৰ ছবি আৰু পদুম ফুলৰ ছবি। ব ব ল বল, বটো লিখিবা। এইটো গছৰ ছবি, গ দ্বিতীয় চ গছ, গছ গটো লিখিবা। এইটো ঔষধৰ, ঔ মধুনে স থ ঔষধ, ঔটো লিখিবা। আৰু এইটো পদুম ফুলৰ ছবি, প দন্তীয়া দৰ্শক দু ম পদুম, পটো লিখিবা। তাৰপিছত আজি তোমালোকৰ হোমৱৰ্ক হিচাপে চাওঁ আহা। হোমৱৰ্কত দিয়া হৈছে এইটো পেজ 62, পেজ নাম্বাৰটো বৰ্ণৰ লগত ছবিসমূহ মিলোৱা। অ আ হুঁচৌ আৰু এ বৰ্ণকেইটা দিয়া আছে। এই বৰ্ণকেইটা যেনে আ ম, এইটো আম, অ বৰ্ণ, অ মানে অমিতা, এ মানে এশ, হুঁচৌ উ মানে উপহাৰ, ঠিক অ মানে অজগৰ, আ মানে আনাৰস, হুঁচৌ উ মানে উট আৰু এ মানে এৰাপাত। এইদৰেকেইটাও ঠিক সেইদৰে বৰ্ণৰ লগত ছবিসমূহ মিলোৱা। ক গ ব ল, ক মানে কল, তাৰপিছত গ মানে গৰু, ব মানে বল আৰু ল মানে লাও। ঠিক সেইদৰে এইফালৰো গ মানে গছ, তাৰপিছত ক মানে কল, ব মানে বগলী আৰু ল মানে লতা। আজি তোমালোকৰ পাঠত ইমানেই থাকিল। থেংক ইউ।